জবৰদস্তি লৈ গৈছিল দেৱকান্ত কলিতাই খায় তাৰপিছত তলতে যাব লৈ যাই পেলাই লৈ গৈছে তেওঁ মোক প্ৰলোভন দি পেলাই লৈ গৈছে হিচাপ প্ৰলোভন দি দুই তিনিদিনমান আনাই গুৱাহাটীত হোটেলত ৰাখিছিল দিছপুৰত তেওঁ লৈ গৈছে মোক মানে মালিকে কিছুমান শাহুমাই কিছুমান মানে কিবা বেয়া হেৰি দেখা বুলি মানে ৰাইজৰ লগত তাৰমানে প্ৰদান কৰিছে প্ৰদান কৰাৰ পিছত মানে বদাম কৰিছে বদাম কৰাৰ পিছত মানে কি হাজবেণ্ডক কৈ দিছে হাজবেণ্ডে মোক দাবী ধমকি দিছে আৰু দাবী ভান্তি দিয়াৰ পিছত কৈছে তই তাৰ লগত গুচি যাবা এনেকুৱা এনেকুৱা কৰ তাৰে পিছত সি মোক লৈ গৈছে কৈছে যৌ মোৰ লগতে যৌ মোৰ ভাইও ৰয় সি লৈ গৈছে যুঁজৰ বস্তি লৈ যায় মোক এতিয়া সি মানে কি এতিয়া মোক স্বামীও নাৰখা আছে আৰু মোক সিও মানে মানি নল আছে এতিয়া বিপদ হৈছে এতিয়া মই মানে কি মোক মানে ন্যায় লাগে মোক ন্যায় লাগে কি ভাল ভাল পায় নে নাজানো কিন্তু মোক এই মিছা ভাল পালি আৰু মোক আৰু এৰি দিলা হয় নেকি বা মোক নেনকৈ থাকিলা হয় নেকি আজি সেনেহেন মোক ক'লা হৈ মোৰ ল'ৰা ছোৱালী দুটা মোক এতিয়া ন্যায় লাগে মোক এতিয়া মানে মালিকো মানি নলয় মানে সিও এতিয়া মোক মানি লৈ জবৰদস্তি লৈ গৈছে মোৰ এতিয়া মোক ন্যায় লাগে মোক আইনৰ সহায় লাগে মই এতিয়া নিথৰুৱা মোৰ কোনো নাই এতিয়া মই একবার নকলি তাই তোকে মই হাসম মোর জিন্দগি তো পুরো হেক করে দিলি তাই একবার নকলি তাই